অকেশন পাই গলি। এতিয়া আৰু এংগেজমেণ্ট কৰি থলেই নহ'ব নহয়। সোনকালে বিয়াৰ কথাও চিন্তা কৰিব লাগিব। মইতো বিচাৰিছোঁ তহঁতৰ বিয়াখন সোনকালেই হওক। এনেকৈ আৰু কিমান দিন থাকিবি আকাশ? তই কিন্তু আৰুণাক সুখত ৰাখিবি দেই, তাইক অকণমানো কষ্ট নিদিবি, নহ'লে জানা নহয়। শিখাবা, আৰুণাক সুখী কৰাৰ দায়িত্ব এতিয়া মোৰ, তোমালোকে চিন্তা কৰিব নালাগে। তাইক মই কেতিয়াও দুখ নিদিওঁ। আৰু তাই এতিয়া যেনেকৈ আছে বিয়াৰ পিছতো তেনেকৈয়ে থাকিব পাৰিব। তাই যি কৰি ভাল পায় তাকেই কৰিব, মোৰ একো আপত্তি নাই। মইতো সদায় তাই সুখী হৈ থকাটোৱেই বিচাৰোঁ। এয়াহে আচল কথা আৰুণা, দেখিছা আকাশ কিমান ভাল ল'ৰা। ভালেই, এতিয়া দুয়ো ভালকৈ থাকিবা, আমাৰো ভাল লাগিব। আৰুণা, তুমিতো আজি অফিচলৈ নোযোৱা, আজি ইয়াতে থাকিবা নহ'লে। একেলগে গোটেইবোৰে এসাঁজ ভাত খাম, নে কি কোৱা? থাকিব নোৱাৰিম, বেয়া নাপাব। আজি মই অফিচলৈ এপাক যাব লাগিব, ৰাতিপুৱাৰ পৰা যোৱাই নাই নহয়। বহুত কামেই কৰিবলৈ বাকী আছে, আৰু মোৰ লগৰজনীয়েও আজি মাতি পঠিয়াইছে, তাইৰ লগত এফালে যাম বুলি ভাবিছোঁ। মই কাইলৈ থাকিবলৈ আহিম, হ'বনে? বা মই এতিয়া গৈ থাকোঁ, বহুত কাম আছে, আকৌ আহিম বাৰু। আৰু প্ৰতীক্ষাক অফিচলৈ যাবলৈ কবিছোঁ, তাইৰো কাম দুটামান আছে নহয়। এতিয়াতো তুমি মোক পাত্তাই নিদিবা, আৰুণাক পাই গ'লাতো, পিছে মনটো কেনেকুৱা লাগিছে? তোমাৰতো ভয় লাগি আছিল চাগে, আৰুণাই আদিত্যৰ লগত এংগেজমেণ্ট কৰিব। দেখিলা আৰুণাক সকলোকে কেনেকৈ শ্বক কৰি দিলে। মোক কিন্তু ডাঙৰকৈ পাতি লাগিব দেই তোমাৰ পৰা, ময়ো তোমাক বহুত বেছি হেল্প কৰিলোঁ। তোমাৰ কাৰণে স্পেচিয়েল পাৰ্টি অৰ্গেনাইজ কৰিম। থেংক ইউ মনীষা, তুমি সঁচাকৈ মোক বহুত সহায় কৰিলা। আজি হয়তো তোমাৰ কাৰণেই মই আৰাধনাক পাইছোঁ। তুমি সঁচাকৈ বহুত ভাল ছোৱালী, পিছে তোমাৰজনৰ লগতো চিনাকি কৰাই দিবা মোক, তেতিয়াহে আমাৰ বিয়াৰ পিছত তোমালোকৰ বিয়াখন হ'ব। মইতো বহুত এনজয় কৰিম তোমাৰ বিয়াত, আৰু তুমিওতো মোৰ ভাল ফ্ৰেণ্ড। মোৰ বিয়ালৈ বহুত সময় বাকী আছে, প্ৰথমতে তোমালোকৰ বিয়াখনে খাই লওঁচোন। আৰু মোৰজনক মই এতিয়াই চিনাকি কৰাই নিদিওঁ নহয় তোমাৰ লগত, মই এতিয়ালৈকে আপোনাৰ লগতে চিনাকি কৰাই দিয়া নাই। তাইতো কৈয়ে আছে লগ কৰাই দিবলৈ, তাকে ভাবিছোঁ আজি মই লগ কৰিবলৈ যাম নহয়, আপোনাকো লগতেই লৈ যাম, তেতিয়া মোৰজনৰ লগত তাক চিনাকি কৰাই দিম। তোমাক পিছত চিনাকি কৰালেও হ'ব চাগে ন? যি হওক, মোৰ যে বহুত ভাল লাগিছে তোমাৰ আৰু আপোনাৰ বহুত সোনকালে যে বিয়া হ'ব। মনীষা, আৰু কিমান সময় ৰৈ থাকিম এনেকৈ? এতিয়ালৈকে অহাই নাই যে, তোৰ হিৰোজন আহিবনে নাহে সঁচাকৈ? মই কেতিয়াও বেছি সময় নৰওঁ দেই, যামগৈ, মোৰ এনেও বহুত কাম আছে আজি। সদায় অফিচলৈ গৈয়ে থাকোঁ দেখোন, মই আজি লগ কৰিবলৈ আহিছোঁ, সেইকাৰণে তোকো লগতে লৈ আহিলোঁ। তইতো কৈছিলি লগ কৰাই দিবলৈ, এতিয়া যাওঁ যাওঁ বুলি কৈ নাথাক দেই, এনেই মোৰ মূৰটো গৰম হৈ আছে, ইমান দেৰিলৈকে অহা নাই। ফোন কৰিছিলোঁ নহয়, তেতিয়াতো অলপ পিছত গৈ পাম বুলিয়েই কৈছিল, আৰু অলপ সময় ৰচোন, আহিব এতিয়া। আৰাধনা, এয়াতো আৰাধনা হয় যাৰ লগত মোৰ বিয়া ঠিক হৈছিল। তাই মনীষাৰ বেষ্ট ফ্ৰেণ্ড হয় নেকি? মই আজিহে কথাটো গম পাইছোঁ। কিয় যে তাইক লগ পালোঁ নহয়।
কোনে দুই মুখলৈ এনেকৈ চাই আছে, ইজনে সিজনক চিনি পোৱা নেকি? কেনেকৈনো চিনি পাবা, তোমালোকেতো ফাৰ্ষ্ট টাইম লগ পাইছা। আৰু না এয়াই স্বামী, যাক মই বহুত ভাল পাওঁ। স্বামী এয়াই আৰুণা, যাৰ অবিহনে মই কেতিয়াও থাকিব নোৱাৰোঁ। মোৰ যিমান দুখ লাগিলেও আৰুণাই মোক হঁহুৱাই দিয়ে। ফাইনেলি মই তোমালোকক লগ কৰাই দিলোঁ। মই যাওঁ নেকি? তই লগ কৰাই দিম বুলি কৈছিলি, মই লগ পালোঁ ভালেই লাগিল। এতিয়া মই গৈ থাকোঁ, তই দেৰিকৈ আহিবি বাৰু, মই তোৰ কাৰণে ৱেইট কৰিম। একচুৱেলি মই এতিয়া অফিচলৈ যাম বুলি ভাবিছোঁ, মই যাওঁ দেই। তোমাৰ বেষ্ট ফ্ৰেণ্ডে চাকৰি কৰে নেকি? স্বামী, আৰাধনা বহুত ডাঙৰ কোম্পানীৰ মালিক হয়। একে কোম্পানীৰ কথা শুনিছা নহয়? একে কোম্পানীৰ মালিক হয় আৰাধনা। তাই এতিয়া নিজেই বহুত ডাঙৰ মানুহ। আৰু সঁচাকৈ তাইক লৈ মই বহুত প্ৰাউড কৰোঁ জানানে, কাৰণ তাইৰ যেতিয়া লাইফ ষ্টৰীটোৰ কথা তুমি গম পাবা নহয়, তোমাৰ বহুত দুখ লাগিব। তাই দুবাৰকৈ বিয়া ভাঙিল জানানে, কিন্তু এতিয়া ফাইনেলি তাইৰ বিয়া হ'ব। কিন্তু আচৰিত, তাইৰ দৰে ইমান ভাল ছোৱালী এজনীক কোনোবা এজনে বিয়া নকৰা বুলি ক'ব পাৰিবনে? তাই যাক ভাল পাইছিল, সি নিজৰ পাষ্টত একচেপ্ট কৰি আৰাধনাক এৰি থৈ গ'লগৈ। আৰু আকৌ যেতিয়া আৰাধনাৰ বিয়া ফিক্স হ'ল, তেতিয়া ল'ৰাঘৰৰ মানুহে বিয়াখন ভাঙিল। সঁচাই বহুত বেয়া লাগিল মোৰ। আৰু তাই এতিয়া হেপি থাকে, মোৰো ভাল লাগে। মনীষাই স্বামীক ভাল পায় বুলি কোৱাত মইতো শ্বকড হৈ গ'লোঁ। তাইতো গমেই নাপায় স্বামীৰ লগত যে মোৰ বিয়া ঠিক হৈছিল, আৰু স্বামীৰ ঘৰৰ মানুহে বিয়াখন ভাঙিল। তাইক বাৰু মই এই কথাবোৰ কেনেকৈ ক'ম? তাই যদি মোক বেয়া পায়। কিন্তু স্বামীক মোৰ একেবাৰে ভাল নালাগে। সি মোক কেনেকৈ কথাবোৰ কৈছিল আজিও মই পাহৰা নাই। মনীষাই বাৰু মোৰ কথা গম নাপায় নেকি? আৰাধনাই কোৱা নাই নেকি মোৰ কথা? মনীষা, তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ লাইফ ষ্টৰীটো শুনি বেয়া লাগিল। তাই কাৰ লগত বিয়া ঠিক হৈছিল তাৰ বিষয়ে তোমাক একো কোৱা নাই নেকি? মানে ল'ৰাজন কোন, কি কৰে? যিবোৰ কথা ভাবি লাভেই নাই। মই সেইবোৰ কথা সুধি তাইক ডিষ্টাৰ্ব কৰিব নিবিচাৰোঁ। মই মাত্ৰ এটাই জানো, বিয়াখন ঠিক হৈছিল আৰু বিয়াখন ভাঙিল। কিন্তু ল'ৰাজনে আৰাধনাক বহুত বেয়া বেয়াকৈ ক'লে, সেইকাৰণেহে মোৰ খং উঠে। কোনোবাই বাৰু এনেকৈ কেনেকৈ ক'ব পাৰে? তাতে তাই বেয়া ছোৱালীও নহয়, বহুত ভাল ছোৱালী। তাই মোক বহুত ডাঙৰ হেল্প কৰি থৈছে স্বামীৰ, তুমিতো সেইবোৰ একোৱেই নাজানা। আজি যদি মোৰ মা জীয়াই আছে, মোৰ ভাইটি জীয়াই আছে, তেতিয়াহ'লে কেৱল আৰাধনাৰ কাৰণে। সেইকাৰণে মই তাইক কোনো কাৰণতে দুখ দিব নিবিচাৰোঁ। তাইৰ দৰে ফ্ৰেণ্ড মই আজিলৈকে মোৰ জীৱনত নাপালোঁ।